দেহাটো অবস্থা কি হৈ গৈছে দেখিছে একদম ইপিনে আমাৰ দাদা আছে তো ইপিনে আমাৰ গাড়ী খালী হৈ গ'ল তো আমি যাব লাগে এতিয়া আমাৰ গৰুজনী মুকলি হ'লে মা আৰু দেউতাই মিলি পানি ধৰিব বিচাৰি আছে পৰা নাই এইখিনি কেনেকুৱা কৰিছে ইপিনে আমাৰ মা একদম গৰু বি ধৰিবৰ কাৰণে কি লৈ গৈছিল ইয়াত দানা লৈ গৈছে ইপিনে তো মোলে বেয়া লাগি পখিলা একদম পাকঘৰলে আহিলে ইপিনে হালধি দি দিলে তাৰ ডিমটো তাই বোলে নিজে বনাই খাব আৰু ইপিনে মোৰ ডিমটো বনাই হৈ গ'ল ধুনীয়াকৈ খাম ইপিনে আলু ভাজি আছে আৰু ইপিনে কেৰেলা ভাজি আছে পিপিনাই দিছে তোমাক ন কোনে বৌয়ে ই বৌয়ে টুপি পিপিনাই দিলে দেহা তো হে গাইছ ৱেলকাম বেক টু আকাশ ভাই ইউটিউব চেনেলটো বহুত দিনৰ পিছত আপোনালোকলৈ আকৌ এটা ভিডিঅ' লৈ আহিছোঁ বহুত দিন এইটো কাৰণে কৈছোঁ যিহেতু আজি দুসপ্তাহ ধৰি ভিডিঅ' দিব পৰা নাছিলোঁ এইটো কাৰণে মানে যিহেতু মোৰ গাটো বেয়া হৈ আছিলে আৰু মই দুসপ্তাহ ধৰি পানি কাম কৰি আছিলোঁ কাম মানে কি আৰু লেবাৰ কৰিছিলোঁ কৈছিলোঁ বেলেগৰ গাড়ীত গৈছিলোঁ আৰু এনেকৈয়ে আৰু কৰি আছিলোঁ আৰু আজি 15 দিন ঘৰত আছোঁ মানে নিজৰ ঘৰত আছোঁ পখিলা আটকত নহয় আৰু আজি 15 দিনৰ পিছত পখিলা আটকলৈ যাবলৈ ওলাইছোঁ মানে যিহেতু তেনেকুৱা ছোৱালীজনী পখিলা আটকতে আছে আৰু পখিলা আটকতে আছে তো তালৈ গৈ আছোঁ তো চাই থাকিব ভিডিঅ'টো চাই ভাল পাব তো ব'লক এতিয়া আমাৰ গৰুজনী মুকলি হ'লে মা আৰু দেউতাই মিলি পানি ধৰিব বিচাৰি আছে পৰা নাই এইখিনি কেনেকুৱা কৰিছে আৰু মানে মই মাহঁতক সহায় কৰিবলৈ এইটো কাৰণে যাব পৰা নাই যিহেতু মোৰ গাটো বেয়া হৈ আছে বৰষুণত তিতাৰ লগে লগে আকৌ বেয়া হ'ব মানে যিহেতু কালি মই ডাক্তৰক দেখাই পানি ভাল হৈছে অকণ অকণ তো আকৌ বেমাৰ হ'লে মানে বাৰে বাৰে দেখাই থাকিবলৈ মানে পইচা পাতি হাতত নাই যিহেতু আৰু এইপিনে দেখিব পাইছে কলগছত আমাৰ একদম কাচকল লাগি আছে আৰু এইপিনে আমাৰ ছাগলীখিনি পিয়ালি কাষে কাষে আহি পানি ৰখি আছে যিহেতু বৰষুণ দি আছে ন আৰু ঠাণ্ডাও পৰিছে তো এতিয়া মই ওলাই আছোঁ পখিলা আটকলৈ যাবলৈ আৰু যাওঁ বোলক আৰু আমাৰ ঘৰত আজি মানে তেনেকুৱা সৰু বাহঁতো আছে বাহঁতক দেখাই আছোঁ বোলক আমাৰ ভাগিনটো আছে তো এইপিনে আমাৰ মা একদম গৰু বি ধৰিবৰ কাৰণে কি লৈ গৈছিল ইয়াত দানা লৈ গৈছে এইপিনে গৰুক দিবৰ কাৰণে তো এইপিনে আমাৰ ভাগিন অ' মমা কৈ দিয়া অ' মমা কোৱা দিছ কৈ দিয়া সুধিছ কৈ দিয়া মমা কোৱা ঐ মমা কৈ দিয়া মমা কোৱা মমা কোৱা আৰু এইপিনে আমাৰ ভিন্দ আৰু এইপিনে আমাৰ দেউতা একদম এইপিনে চাদা মলি আছে পুৰা একদম আৰু এইপিনে চাওক না আমাৰ ঘৰলৈ ছাবস্ক্ৰাইবাৰ এজনী আহিছে এইপিনে চাহ দিছোঁ নিমখ চাহ কেনে পাইছা আমাৰ ঘৰত আহি পিনি কৈ দিয়া দুআষাৰমান ভাল পাইছানে ভালেই লাগিছে ন তো এতিয়া পখিলাহঁতৰ ঘৰলৈ ধুনীয়াকৈ ওলাই থাকোঁ আৰু তো মই আহি পাই গ'লোহি মানে এইপিনে দেখিব পাইছে একদম আমাৰ দেহা একদম লৈ আছে মা মানে আৰু এইপিনে পখিলা আছে পখিলাক দেখিব পাব দি বহি আছে একদম তো এইপিনে আমাৰ খোল খালী একদম 3 জনীকে আছে আৰু এইপিনে আমাৰ একদম ফটো এটা আছে বগা মূল্য নিমিলে সিহঁতৰ কাৰো লগত চা ৰং চেঞ্জ হৈ গৈছে তহঁতৰ গা কিবা ক'বা নকয় তুমি কিবা ক'বা নোকোৱা তুমি কিবা ক'বা নেকি একোৱে নকয় বাৰু তো এই দেহা এইফালে চা অ দেহা কি পপাক ধৰিলে চা ন লেলেটি উলিয়াই দিছেগৈ আ যাবা ভিতৰলৈ যাবা বাইদেউ যায়নে আৰু মই বস্তু নহয় মোৰ মোবাইলৰ কেমেৰা একদম গোটেই একদম চেঞ্জ কৰি দিলোঁ দেখিব পাইছে একদম একদম বঢ়িয়া হৈ গ'ল ফোনটো এই আনিবলৈ এতিয়া হোৱা নাই পৰিলে মোৰ জান কণ গোটেইকণ নাইকিয়া হৈ পৰিব তাতে গোটেইখিনি কাম কৰি থকা হয় পোৱালি বৌ ভিতৰলৈ যাওঁ বৌ তহঁতি বাহিৰলৈ ৰখি থাকিবি নেকি হা যাওঁ হওক এতিয়া মানে মই পখিলাহঁতৰ ঘৰৰ পাকঘৰত আছোঁ মানে আৰু অকণমান ইফালে মানে মাহঁতে তেনেকুৱা কেইজনীমান মিলি পানি পাতে পাতে কথা পাতি আছে আৰু মই এইপিনে তেনেকুৱা কেৰেলা বনাই আছোঁ এইপিনে দেখিব পাইছে আৰু এইপিনে ডিম আছে এই ডিম দুটা ইয়াত একদম দি কৰি পানি আমলেট কৰি খাব লাগিব আৰু ইয়াত থাকিলে মানে একদম আৰামে আৰাম মানে এতিয়া খাই বৈ শুমহে আৰু ঘৰত যেতিয়া আছিলোঁ মানে কাম বন কৰি পানি মানে আমনি লাগি গ'ল সেইটো কাৰণে বোলো দুদিনমান থাকি আহোঁ আৰু কাইলৈ যাবই লাগিব যিহেতু পৰহিলৰ পৰা আকৌ কাম কৰিব লাগিব ন আৰু এইকেইদিনে 15 দিনে কি কি কাম কৰিলোঁ আপোনালোকক দেখাম আৰু কিমান পইচা পালোঁ দেখাম তো ভিডিঅ'টো চাই থাকিব আৰু যদি চাই ভাল পায় এটা লাইক কৰি দিব আৰু যদি নতুনকৈ কোনোবা আহিছে মোৰ চেনেলত ছাবস্ক্ৰাইবটো কৰি দিব তেতিয়াহে নতুন নতুন ভিডিঅ' বনাবলৈ মানে উৎসাহটো যাব ন মোৰ তো চাই থাকক হাতৰ অৱস্থা কি হৈ গৈছে দেখিছে একদম এইপিনে আমাৰ দাদা আছে তো এইপিনে আমাৰ গাড়ী খালী হৈ গ'ল তো এতিয়া আমি যাব লাগে হাতটো চা নাই কেনেবা কোটা কলা কাট খাই গ'ল দেখিছে লেবাৰ কৰিছে এদিন
কোমলে বেয়া লাগি পখিলা একদম পাকঘৰলে আহিলে পিনে হালদি দি দিলে তাই ডিমটো তাই বোলে নিজে বনাই খাব আৰু এইপিনে মোৰ ডিমটো বনাই হৈ গ'ল ধুনীয়াকৈ খাম এইপিনে আলু ভাজি আছে আৰু এইপিনে কেৰেলা ভাজি আছে ন হয় নে হয় তো এতিয়া বনাইছে চাব ঢালিব এতিয়া আমাৰ গৃহিণীয়ে উপায় নাহি মানুহজনী মেইন অয়ো কাছেকে মাৰিছে অ এইপিনে আমাৰ দেহা আ টুপি পিন্ধাই দিছে তোমাক ন কোনে বৌয়ে বৌয়ে টুপি পিন্ধাই দিলে দেহা দেহা চা উ পপা হয় নে বলত খেলি আছা হা বৌয়ে ভাত খাব নালাগে দেই আমিয়ে খাই কৰি শুই থাকিম এতিয়া আৰু দেই তুমি ভাত খাবা দেহা নকয় ক কথা ক'ব পৰা হাতে এটা টকৰ টকৰ ক'লে হাতে তাই হেল্ল' গাইজ আমাৰ পপা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ দে কি কোৱা তোৰ এইবিলাক আমাৰ ডিম চাওক না বনাইছে কেনেকুৱা লাগিছে ডিম দে